দিতে মহাপতি এহি মতে হৰক কৰিয়া স্তুতি চয় ৰহিলা স্বামীক ভয়ে হৰিৰ কপয় পাছে প্ৰজাপতি কৰি সন্ধ্যা সমাপন ভাজা কহ বুদ্ধি হেন বুলিলা বচন পুন কৈৰে অনাচাৰী তোৰ দুপদত মোহৰ অজ্ঞাক আৰু কৰিয়া সহত দেৱতাক হেলা সন্ধ্যা কাল মহাঘূৰ এহি চাৰি গোটা দুক ভিজিল তুহুৰ এতেকে অভদ্ৰ তুৰ জন্মিল তনয় পৰম সাধু দুষ্ট কহিলো নিশ্চয় ওৰে শনিটোৰ পুত দুই গুণ কন্দুৱাই বেলুকক ধৰ্ম নিদাৰুণ আৰু এইটো লোক পাল সমেতি ভুৱন তোৰ পুত্ৰ বহুতো দিবে ঘনে ঘন বিনা অপৰাধে মাৰি বেগ প্ৰজাশয় শান্তি কন্যা হৰি আনি বিবেক দুৰাশয় আৰু নানা পাপ ছয় কৰিব দুজন সমস্তকে সহি থাকি বেগ নাৰায়ণ আছে সাধু সেৱক কৰিবে অপকাৰ তাখম্বাৰ কোপে আদি হৈবে অপাৰ তেবে মহাকোপ কৰি বন্ত কৃপাময় বৈষ্ণৱৰ দেশবাসী নহহিবে হৃদয় আন অপৰাধ হৰি যদ্যপি হেমন্ত বৈষ্ণৱৰ দ্ৰোহ কিঞ্চিতে গুণ ভৱন্ত সাধু কৰয় প্ৰিয়া যিহ পামৰ অল্পতে তাহাক বিনাশত দামোদৰ একে ভগৱন্ত হৈয়ায় অৱতাৰ তোৰ দুই তনক কৰিব সংহাৰ যেন ইন্দ্ৰ বজ্ৰ ভাৱে পৰ্বত ভেদয় এহি মতে দুয়োক ভেদিব কৃপাময় এহি শুনি দিতি ৰংগে ভুলিলা বচন মোহৰ পুত্ৰক মাৰতুক নাৰায়ণ কাক মই পুনু আশা কৰো সুমনত কিন্তু ব্ৰাহ্মণৰ কোনে পুত্ৰ নকহত নৰ দণ্ডে দুগ্ধ যি হব সুয় প্ৰাণী সমস্তকলে তো জনে দেই ভয় এহি দুই বিধ লোক যেই জনি যায় তৈতে তৈতে দুখ মাত্ৰ পৰয় সদায় নাৰকী হবে অনুগ্ৰহ নকৰয় তৈতেহে সি পাপি হব দুখত পচয় দ্বিতীয় বচন শুনি কৈশৱ বদতি অপৰাধ কৰি মোক কহিলি সম্পত্তি অনুতাপ যুক্ত কৰিলে প্ৰচাৰ
কৃষ্ণহৰ দুই কুবহু কৰিলে সৎকাৰ মুখৰ আদৰি তই এতেকে সাক্ষাৎ তোৰ পুত্ৰ কৃপৰ পুত্ৰ হৈ বেজাত সহলাদ প্ৰথম অনুপ্লাদ তাত পৰ শুইবদ প্ৰহ্লাদ লাদ নামত পৰ একম্বাৰ মধ্যে কৰিব প্ৰহ্লাদ ভকত সাধু মধ্যে গণিবে যাহাক আগত নিৰন্তৰে মাধৱত থাকিবে কমন বৈষ্ণৱৰ মধ্যত পৰম বিতোপন তাহান মহিমাকে শুনা প্ৰাণেশ্বৰী যাৰ গুণে থাকিবে সমস্ত বসুন্ধৰী হৰি যশ থাকিবে সমস্ত বসুন্ধ হৰি যশ সমন্বিতে তান যশ ছয় গাইবে সমস্ত লোকে নাহিকে সংশয় যাৰ ভাৱ সাধু হব পাইবাক লাগিয়া মন বুদ্ধি কৰিবে সাধন কৰিয়া বৰ্ণ বহুত কৰে যে নয়নিয়া এই মতে তাৰা কৰিবে শুদ্ধ কায়া তাহাৰ অনন্য ভক্তি ভাবে ভগৱন্ত সমস্ত জগত হবে সন্তোষ সুগন্ধ হৈবে মহাপ্ৰভাৱ মহন্ত বিপৰীত বহুমান ভক্তিয়ে কৰিবে শুদ্ধ চিত তাতে ভগৱন্ত কথা পিয়াত জোনাতি দেহাদিত অভিমান এৰিবন্ত আদি হৈবে মহাভাগৱত তাৰ কহুচিন লপত ভাৱক এৰি হৈব উদাসীন বুদ্ধিৰ স্বভাৱ সৰ্ব গুণৰ আকাৰ হৈব হৰি কীট দেখে সপ্ৰতি লোকৰ আনৰ দুখত দুখ মিলয় মনত নুহিবে শত্ৰুতাৰ ইটো জগতত সমস্তে লোকৰ সুখ কৰিবন্ত ক্ষয় চন্দ্ৰে যেন শুই জড়তা ভগবিনা কয় তোমাৰ নাতিৰ দেশে পৰিচিন নাই শুনা যেন ঈশ্বৰক দেখিব সদায় লক্ষীৰ মন যেত জগত আধাৰ ভক্তৰ ইচ্ছায়ে নানা ধৰে অৱতাৰ সজল মেঘৰ সম তনু প্ৰকাশয় মুখ পদ্ম জলে যেন চন্দৰ আলয় মকৰ কুণ্ডল কৰ্ণে কৰে জলমল নয়ন বিৰাজে যেন শৰত কমল ধুয় জলে যেন বন্দুলীৰ পাখি ত্ৰিভুৱন মোহন মধুৰ মন্দহাসি
นาคาติละโกขมะโมโกตานันตปันติมาเทมนิขอสิตกินิธิกรกันติ কপালে তিলক কণ্ঠে কৌস্তভ প্রকাশ শ্যাম অঙ্গে বিরাজে উত্তম পীতবাস শঙ্খ চক্র গদা পদ্ম ফমে সারি কর পঞ্চবর্ণ বনমালা দেখি মনোহর শিবচল লক্ষ্মী সতা জলে ওরু স্থলে কম্ভুগিবারু রত্ন হারতাত জলে অঙ্গদ কঙ্কন কর তলবার কত কাঞ্চি বন্ধ পাত ভূনি ওভে কঙ্কালত গুরু দুই রাম কল জঙ্কা হুয়লিত রত্নরনু পুরারাও শুনি মনোনীত দক্ষণ খৌজলরা তুল পদ তল যা কহি দিশিতে নিতে ভকত সকল হেনদীপ মধুর মুৰুতি ভগৱন্ত তজুনাতে বাহিৰে ভিতৰে দেখিৱন্ত ধন্য ধন্য দক্ষৰণন দিনী ভাগ্যৱতী তজু বংশে বৈষ্ণৱ অন্তপতি এক গতি ভক্ত যদি বংশত হুয় একই কপুরুষতার উদ্ধার করয় মুহুর আশয় জানু ভাগ্য পৰ্যন্ত জাতু মূল কুল বিষ্ণু ভক্ত জন্মিবত এই কথা কহিয়া কাশ্যপ মহাৰিষি উপজিলা প্ৰেম মনে থাকিলা হৰিষি দিতি শুনিলে কনাতি হৈব ভাগৱত অপাৰ আনন্দ আকি মিলিল মনত পুরুষ যুদ্ধ করে কিনছে মারিবন্ত যখন সারে মুক্ত হইব আগ জানিলন্ত তয়োচ পেৰহিলত দিতি হতে তাতয় অনন্তৰে শুনা কথা মহামতি ব্রহ্মহমে দেবর সংবাদ যে নমত আক নিরূপণতা করু সুখদত প্রজাপতি কশ্যপর বীজ বিপরীত পররতে জগপিতু করয় খণ্ডিত পাছেতিতে কশ্যপৰ বাক্য অনুমানি পুত্ৰে দুহ কৰিবত জগতকে জানি কতু কাল সুখে থাকন তুক দেৱগণ এই অৰ্থ নিজ মনে কৰি আলোচন দক্ষর দুহিতা হতি মহাবুদ্ধিমতী হতে কব
বৎসৰ গৰ্ভে ধৰিলা সন্ততি পৰম পছন্দ সিটো গৰ্বৰতে যত লৈত নিষ্প্ৰভ চন্দ্ৰ হৈ জগ্ৰহ যত প্ৰতাপ গোচিল দকুলি ঘোৰ অন্ধকাৰ বিয়পিল আৰু একো হেনো নজানন্ত দেৱগণ ব্ৰহ্মাৰ ধনক সবে কৰিলা গমন দিব্যসভা মধ্যে বহি আশা প্ৰজাপতি সিদ্ধমুনি গন্ধৰ্ব উপাসেশ্বৰ ভীতি সুবৰ্ণ গৌৰাংগ তনু দেখি অনুপম চাৰি মুখে উচ্চাৰন্ত ৰাম কৃষ্ণ নাম ভগৱানে পুলক দেহানাৰি বহি যায় হৰিৰ প্ৰভাৱে আনন্দৰ সীমা নাই এই বেলা ইন্দ্ৰৱাদী কৰি তদেৱ দূৰমন্তে পৰি হবে কৰিলন্ত সেৱ পাছে যায় সমীপ চাপিলা নম্ৰ ভাৱে স্তুতি কৰি কাৰ্য বিনা ৰন্তহে হিথাৱে ব্ৰহ্মাক ঈশ্বৰ মানি ভুলে দেৱ ছয় দেৱ দেৱ জগতৰ নাথ কৃপাময় ছাত্ৰমতে আমি সবে ভৰিলো মহাভয় আকৌ পূৰ্ণ মনে তুমি জানা নিশ্চয় যতো সৰ্বকাৰ্যত তু অদিতিত নয় দ্বিতীয় গৰ্ভে তুমি জানাই অভিপ্ৰায় নমো নমো সমস্ত দেৱৰ শ্ৰৱণী লোকপাল মন্ত্ৰত তুমি শিৰোমণি ৰজগুণে ইটো মূৰ্তি কৰিছা প্ৰকাশ নমো নমো জ্ঞান ঘন জগত নিবাস কামেৰে তোমাক পূৰ্বে কৰিছো ভকতি এতেকে সৰ্বক্ষণে নুগুছে দুৰ্গতি যাৰ সবে নিষ্কাম ভক্তিৰে হৃদয়ত তোমাৰ ৰূপক ধ্যান কৰয় সতত তাৰা হবে লভে দেৱে নিষ্কাম ভগতি এতেকেহে সৰ্বজ্ঞান নোচোৱে দুৰ্গতি আনে পুনুৱ বিৰতে মহা দুখ পাৱে নাক বিন্ধাৰ বলধক দেহন ফুৰাৱে নমো নমো হেন কৰ্ম ফল দাতা দেৱ আমি হবে দেৱত যো পাৱে কৰো সেৱ হাৱে প্ৰভু আপতিয়া দেৱক কৃপাই সকলো নদী দিয়া চাহিবে যোৱাই লোকৰ কুশল বাপ কৰিতে যোৱাই দিন ৰাতি নষ্ট ভৈল কৰ্ম কিছু নাই মাখাৰৰ আপদৰ শুনি কাৰণ কশ্যপে নিদিত বিষ কৰিলাই অৰ্পণ এৰি গৰ্ভে বাহে দিশ অন্ধকাৰ
কৰি তাৰ তেজ লাগি আমি সবে যাওঁ মৰি জানি নাথ আৱে চিঠি উপায় নহিতে পেটৰ সৃষ্টি হবে নষ্ট যায় মৈতেৰ ভুলন্ত কথা শুনাত পৰ দেৱতা খবৰ বাক্য শুনি সৃষ্টি কৰ কোৰ চেষ্টা কটাক মনে জানিলন্ত হাস্য কৰি সক্ষম বা কপাক বুলিলত ব্ৰহ্মাণিক দতি শুনি উক দেৱচয় যিভু চিলা কাক ককু এৰিও সংশয় মানস পুত্ৰ জগতৰে প্ৰখ্যাত তোমাৰ পুতে তাৰা হুয়াও আছে জাত কনক সুনন্দ আৰু সনত কুমাৰ সনাতন সমে হবে বালক আমাৰ কিন্তু পূৰ্বে জাত হিতু চাৰি মহাশয় পৰময় বা জগতি আকাশে ভময় যদি বা কৌতুকে ফুৰে সমস্তে লোকত প্ৰভু কিছু স্পৃহা টান নাহিলে মনত একদিনা তাৰা চাৰি কৃষ্ণৰ কৃপাত বৈকুণ্ঠ লোক কচলি গলন্ত সাক্ষাৎ ব্ৰহ্মাণ্ডৰ বাজ সিটো কৃষ্ণৰ নগৰ যাক নমস্কাৰ কৰে সুৰা সুৰ নৰ আনন্দ স্থান হিতু পৰিচিন্ন জানয় বিকলতা পকি হবে তাৰ ব্ৰহ্মময় কালমায়া দিৰুহাত নাহি পৰা ভৱ যাহা প্ৰভুয় সৰ্বক্ষণে মহোৎসৱ পূৰ্বে ভকতি ভাবে আৰাধিয়া মহাহৰি থাকে ভক্ত সবতাত কৃষ্ণ মূৰ্তি ধৰি জ্ঞানী কৰ্মী লোকে সিটো স্নান নপাৱয় বিষ্ণু ভক্ত হবে মাত্ৰ আনন্দে লভয় জাত প্ৰভু ভগৱতে ধৰি সত্য মূৰ্তি ভকতক আনন্দ দিয়া বসন্ত সম্প্ৰতি নিশ্চয় নামে তাত আছে দিববন সৰ্বকাম পুৰে তাৰ যত বৃক্ষগণ নাৰিকল শ্ৰীফল কদলী কোৱাতাল কণ্টকে সতকে আমলকে পৰিয়ল আম জাম কনৰ কপুৰ বীজ পুৰ কমলা ফুলংগ মৰি সকলা ফলজোৰ সৰল পিয়ল আৰু সিংহ পাচন্দন অস্বস্থ কপিষ্ঠ আৰু বট বিটুপন পদ্ম বিচি পলাশ সুপদাতিস্কাৰ আনুতাত নানা বৃক্ষ আশ্ৰয় পাৰ সমস্তে ঋতুৰ পাই ফল ফুল জাত পৰম শ্ৰীমন্ত কান্তি কৰে নানামত মহামনোহৰ স্নান উত্তম জলয় মূৰ্তি ধৰি সূৰ্য যেন প্ৰকাশ কৰয় অসংখ্য বিমান হাৰি হাৰি প্ৰকাশয় ভাৰ্যা সমেতাত ভক্ত হবে বিৰাজয় ভৱে চতুৰ্ভুজ শৰীৰত পীত বাস শ্যাম বৰ্ণ দেহা মুখে মনোহৰ হাক মকৰ কুণ্ডল কৰ্ণে
অঙ্গে জলে যেন তাৰ অজ্ঞাত পীত বস্ত্ৰে সবাৰো শৰীৰে কৰে কান্তি নবীন নীৰদে যেন বিদ্যুতৰ পান্তি অতীততে পাতভূমি মেখলা ৰঞ্জিত উৰু যুগ দেখিতে পাৰো মনোনীত সুবৰ্ণ মন্দিৰ পাৱে কৰে ৰুণ ঝুন ভবাংগেলা বন্য নিৰূপম ভক্তগণ প্ৰভুৰ সুদীৰ্ঘ মূৰ্তি নুহি কয় ভিন শিৱচ্চ কৌস্তভ মাত্ৰ নাহি দুই চিন বিপৰীত দেহা জলে কুদি সূৰ্য নয় সৰ্বক্ষণে হৰি গুণ কীৰ্তন কৰয় অকৰন্দ সহিতে মাধৱীলতাশয় জলৰ সমীপে ফুলি প্ৰকাশ কৰয় তাৰ গন্ধে বায়ু কৰিয়া তিৰস্কাৰ কৃষ্ণ গুণ গান্ত মাত্ৰ কৰি সতকাৰ সমস্ত লোকৰ তাপ হাৰি কৃষ্ণ লখ তাহাক গাঁৱতে দিলে মহাপ্ৰেমৰ ভকতিৰ সাগৰত মজিয়া ভাকন্ত বিষয় সুখক কিছু মনে নবাঞ্চুত বিষ্ণু ভক্ত খবৰ বিষয় সুখ নাই ভজন আনন্দে মাত্ৰ আসক্তি সদায় ইহাক জানি বাতুৰা বেদে ভগৱান আৰু শুনা যেন মত বিষ্ণুৰ ভুৱন পাৰাৱত হৰালে কোকিল চক্ৰবাক ডাউক ময়া শংখ মুদা কংকবাক কোলাহল কৰি তাৰা হৰি গুণ গায় খনিতে গেলহিত ভূথাকয় সদায় ভ্ৰমৰ অধিক হৰি গুণ গাৱয় ৰংগমনে পতি হবে শুনিয়া থাকয় এতেকে জানি বাজে তো বৈকুণ্ঠ নগৰে সবৰ্ণ আনন্দ সুখ পক্ষী হবু কৰে মদান পৰাগনাগ বকুল চম্পক পদ্ম পাৰি জাত পুত পল গুৰুক জ্যোতি জয় কৰ বীৰ কাঞ্চন সেৱালী মৰুৱাত ধৌতুৰা মালতী মণিৰাজ ৰাজ চম্পা অপূপ সেৱতী কেতেকী অপৰাজিত ৰংগন ৰেৱতী আমলান কন্দিকাৰ লীলা ইন্দুবৰ কদম্ব পূৰ্ণাগ বাগী পদুলিয়াৰ শিখৰি তিলক কুণ্ডল অংগ গোৱাল গোটি মালি ভেন্দি আৰু বিমল তমাল এহি সম পুষ্প যদি পৰম সুঘ্ৰাণ তবু তুলসী কবে কৰে বহুমান হৰি হৰি তুলসী পৰম ভাগ্যৱতী জাতু অহনি কি